এইজনী ৰিংকি আৰু এইজনী পিংকি। স্কুলে হওক বা ঘৰ, ৰিংকি আৰু পিংকি দুয়ো থাকে একেলগে প্ৰতিক্ষণে। কেতিয়াবা খেলা ধূলা, কেতিয়াবা নাচ গান, কেতিয়াবা আও মিনা চুপচিনা, পুৱা গধূলি কৰিছিল হাঁহি ধেমালি খোলা খুলিকৈ। পিছে এনেতে এদিন পিংকিয়ে দেখিলে ৰিংকিৰ মুখখন হৈছে ডাউন আৰু এটা চুৱেটাৰ থৈছে বান্ধি কঁকালৰ এৰাউণ্ড। পিংকিৰ বৰ ভয় লাগি গল। ভাবিলে ৰিংকিনো কিয় এনে অৱস্থা হল। তেতিয়াই শুনিলে ৰিংকিৰ মাত লাহেকৈ। তাই কলে, আচৰিত কিবা এটা হৈছে মোৰ স্কাৰ্টত আছে দাগ আৰু পেটতো দেখোন ইমান পেইন। পিংকিয়ে অলপ পৰ ভাবিলে আৰু ৰিংকিক এটা প্ৰশ্ন সুধিলে, আৰে ৰিংকি, তোৰ পিৰিয়ডছ হৈছে নেকি? শুনি ৰিংকি অবাক হৈ পৰিল। তাই কলে, কোনোবাই শুনিব শুষ। পিংকিয়ে কলে, ইয়াত লুকুৱাবলৈ কিটো আছে? প্ৰতিজনী ছোৱালীৰে হয়, এইটোতো একদম সাধাৰণ কথা। বিষটো হবই আৰু এনে লাগিব কেতিয়াও যেন শেষ নহব, কিন্তু মই যেতিয়া থাকিম তোৰ লগত তেন্তে ভয় লাগিবলৈ কিটো আছে? ৰিংকিৰ মুখলৈ তেতিয়াহে আহিল অকণমান হাঁহি। পিংকিয়ে উলিয়ালে এটা পেগ আৰু ৰিংকিৰ হাতত দিলে এটা উইস্পাৰ পেড। ৰিংকিৰ মনলৈ আহিল এটা প্ৰশ্ন। তাই সুধিলে, পিছে এইটোনো কি আৰু এইটো কেনেকৈ ব্যৱহাৰ কৰিব পাৰি? পিংকিয়ে ৰিংকিৰ হাতত এগিলাচ পানী দিলে আৰু তাৰ পিছত পেডৰ বিষয়ে বুজাব ধৰিলে। পিৰিয়ডছৰ সময়ত তোৰ আণ্ডাৰৱেৰত ইয়াক লগাই লবি, তেতিয়া লিকেজ হোৱাৰ দাগ লগাত ভয় পাহৰি যাবি। এই কথা শুনি ৰিংকিয়ে পালে শান্তি। তেনেতে বাজিল ক্লাছৰ ঘণ্টা আৰু সকলো লৰা ছোৱালী আহি ক্লাছ ৰুম পালেহি। লেটছ গো ফৰ ডান্স ক্লাছ, এজনী ছোৱালীয়ে চিঞৰি কলে। তেতিয়া ৰিংকিৰ মনলৈ আৰু এটা প্ৰশ্ন আহিলে। তাই সুধিলে, পিৰিয়ডছত বাৰু ডান্স কৰিব পাৰিনে? পিংকিয়ে উত্তৰ দিলে, নিশ্চয় কৰিব পাৰিবি ডান্স, খেলিবও পাৰিবি সকলো গেমছ, কিন্তু একো এটা কৰিবলৈ যদি নাযায় মন তেন্তে কিবা এটা বেলেগ কৰিবি ফৰ ফান। পিছদিনা আকৌ দুয়ো আহিল। ৰিংকিৰ পৰা পিংকিলৈ চকলেট আৰু কাৰ্ড আহিল। পঢ়ি পেলাই ৰিংকিৰ মুখলৈ স্মাইল আহিল। এতিয়া বন্ধুত্ব দুয়োজনীৰে আৰু বেছিকৈ গভীৰ হৈ পৰিলে। ৰিংকিয়ে পিংকিক ললে মানি নিজৰ ফৰেভাৰ বেষ্টি বুলি। আমাৰ হিপছৰ মাজত থাকে এটা বিউটিফুল ছিষ্টেম যাক কোৱা হয় দ্য ফিমেল ৰিপ্ৰডাক্টিভ ছিষ্টেম। এই ছিষ্টেমত চাৰিটা প্ৰধান অংশ থাকে, দি অভাৰি, দ্য ফেলোপিয়ান টিউব, ইউটেৰাছ আৰু দ্য ভাজাইনা। প্ৰতি মাহে অভাৰিত এটা এগ প্ৰস্তুত হয় যাক অভাৰিৰ পৰা গৈ ইউটেৰাছলৈ পঠিয়াবলগীয়া হয়। এই এগ অভাৰিৰ পৰা ওলাই ফেলোপিয়ান টিউবেদি স্লাইড কৰি ইউটেৰাছ গৈ পায়। এগটো আহিলে ইউটেৰাছে তাৰ বাবে এখন বেড তৈয়াৰ কৰে যাক আমি লাইনিং বুলি কওঁ। ইয়াত 12-24 ঘণ্টা আৰাম কৰি এগটো ইয়াৰ বেড অৰ্থাৎ লাইনিং লগতে লৈ ভাজাইনাৰ জৰিয়তে আমাৰ বডিৰ পৰা বাহিৰলৈ ওলাই যায়। এই শ্বেডিং অফ ব্লাডকে কোৱা হয় পিৰিয়ডছ বুলি, যি প্ৰতিজনী ছোৱালীতে দেখা দিয়ে পিউবাৰ্টি অহাৰ পিছত। ই কোনো বেমাৰ নহয়, লাজ কৰিবলৈ একো নাই। পিৰিয়ডছ হ'ল তুমি যে এজনী সুস্থ সবল মহিলা তাৰ মাত্ৰ চিন।